নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোলৈ আজিৰ বিষয়টো জব ৰিলেটেড নহয় এটা বাৰ্তা দিবলৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ যিহেতু আপোনালোকে থাণ্ডিন চাই নিশ্চয় গম পাইছে যদি আপোনালোকে এই কামটো নকৰে তেতিয়াহ'লে দহ হাজাৰ পৰ্যন্ত আপোনালোকে জৰিমনা ভৰিব লাগিব গতিকে আপোনালোকে শেষলৈকে চাই থাকক মই আপোনালোকক ভালদৰে বুজাই দিম কি কি কৰিব লাগিব আৰু কি নকৰিলে আপোনালোকে জৰিমনা ভৰিব লাগিব যদি আপোনালোকৰ ওচৰত পেন কাৰ্ড আছে আৰু লগত আধাৰ কাৰ্ড আছে তেতিয়াহ'লে যদি আপোনালোকে পেন কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰা নাই তেতিয়াহ'লে আপোনালোকৰ থাৰ্টি ফাৰ্ষ্ট মাৰ্চ লাষ্ট ডেট অৰ্থাৎ অন্তিম তাৰিখ বুলি নিৰ্ধাৰিত কৰি দিছে ভাৰত চৰকাৰে যদি আপোনালোকে কৰা নাই তেতিয়াহ'লে মই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাম কেনেদৰে আপোনালোকে নিজৰ মোবাইলৰ সহায়তে কৰিব পাৰিব গতিকে ভিডিঅ'টো আপোনালোকে অলপ স্কিপ নকৰাকৈ শেষলৈকে চাব নহ'লে বুজি নাপালে অলপ প্ৰব্লেম হ'ব পাৰে সেইটো কাৰণে আপোনালোকে ষ্টেপ বাই ষ্টেপ ফ'ল' কৰি যাব তেনেহওক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ছ' হেজ আপোনালোকে প্ৰথমে মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া লিংকছটোত ক্লিক কৰি এইটো ৱেব পেজলৈ আহিব অৰ্থাৎ যদি আপোনালোকে গুগলত মেনুৱেলি টাইপ কৰিব বিচাৰে তেতিয়াহ'লে ডাব্লিউ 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 ডট ইনকম টেক্স ইণ্ডিয়া ই ফিলিং ডট গভ ডট ইন এইটো টাইপ কৰিব তেতিয়া আপোনালোকে এইটো পেজলৈ আহিব এইটো পেজত অহাৰ লগে লগে আপোনালোকক মই অলপ জুম কৰি দেখাই দিছোঁ লেফ্ট চাইডে চাব লিংক আধাৰ বুলি আহিছে লিংক আধাৰত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এটা বেলেগ এটা পেজ উইণ্ড' অ'পেন হ'ব ইয়াত দেখা পাব আপোনালোকক অলপ জুম কৰি দেখাই দিছোঁ এনেধৰণে পেজবিলাক এইটো পেজ অ'পেন হৈছে লিংক আধাৰ বুলি কিনে আৰু ছাইডত কিছুমান নোট দিয়া যে দেখা পাইছে নেম ডেট অফ বাৰ্থ এণ্ড জেণ্ডাৰ এজ পাৰ পেন উইল বি ভিল্ডেড এগেইনষ্ট ইয়ৰ আধাৰ ডিটেইলছ প্লিজ এনচিয়ৰ ডেট আধাৰ নাম্বাৰ এণ্ড নেম এজ পাৰ আধাৰ ইজ একজেক্টলি দ্য চেম এজ প্ৰিণ্টেড অন ইয়'ৰ আধাৰ কাৰ্ড ঠিক আছে বুজি পাইছে এইখিনি কথা সকলোবোৰ সম্পূৰ্ণ ভালদৰে তথ্যবোৰ শুদ্ধভাৱে হ'ব লাগিব আধাৰ কাৰ্ডৰ ওপৰত তেতিয়াহে আপোনালোকে ইয়াত কাৰেকশ্যন ইয়াত মানে ল'ব ডিটেইলছবোৰ নহ'লে ইনকাৰেক্ট বা ইডৰ বুলি দেখা দিব গতিকে ইয়াত চাওক আপোনালোকে কি কৰিব যদি আপোনালোকৰ অলৰেডি পেন কাৰ্ড আৰু আধাৰ কাৰ্ড আপোনালোকৰ লিংক আছেনে যদি চাব বিচাৰে তেতিয়াহ'লে ইয়াত ক্লিক হেয়াৰ ওপৰত দেখা পাব মই আৰু অলপ জুম কৰি দেখাইছোঁ ইয়াত ক্লিক হেয়াৰ আছে ক্লিক হেয়াৰত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকে নিজৰ পেন কাৰ্ড আৰু আধাৰ নাম্বাৰটো ইয়াত দি দিব আৰু ভিউ লিংক আধাৰ ষ্টেটাছ ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাৰ পেন কাৰ্ড আৰু আধাৰ কাৰ্ডটো লিংক আছে নে নাই ইয়াত আপোনালোকে ওলাই পৰিব ঠিক আছে যদি আপোনালোকৰ অলৰেডি পেন কাৰ্ড আৰু আধাৰ কাৰ্ড আপোনালোকে ভাবিছে লিংক কৰিছোঁ কিন্তু কৰিছে নাই কৰা আপোনালোকে সঠিকভাৱে মনত নাই তেতিয়া আপোনালোকে এইটো কৰিব পাৰে আৰু এইটো কৰি কিনে আপোনালোকে নিজৰ ষ্টেটাছটো চাব পাৰে যে লিংক হৈছে নে নাই হোৱা যদি আপোনালোকে প্ৰথমবাৰ লিংক কৰিব বিচাৰিছে তেতিয়াহ'লে প্ৰথম পেজটো লৈ আহিব লাগিব প্ৰথম পেজটোত অহাৰ পিছত আপোনালোকে লিংক আধাৰত যাব লিংক আধাৰত গৈ কিনে এইটো পেজে যোনটো আছে এই পেজটোতে আপোনালোকে সকলোবোৰ ডিটেইলছ ফিল কৰিব লাগিব যদি আপোনালোকে নিউ হয় প্ৰথমে আধাৰ নাম্বাৰটো দিব লাগিব তাৰপিছত নেম এছ পাৰ আধাৰ যোনবিলাক ৰেড চিন দিয়া আছে ৰেড ষ্টাৰ্ম দিয়া হৈছে এইবোৰ মেণ্ডেটৰী হয় এইবোৰ আপোনালোকে ফিল কৰিবই লাগিব পেন নাম্বাৰটো দিব লাগিব আধাৰ নাম্বাৰ দিব লাগিব আৰু আধাৰত থকা আধাৰত যিটো নাম লিখা আছে সেই নামটো দিব লাগিব তাৰপৰা ইয়াত ক্লিক কৰি দিব আই হেভ অনলি ইয়েৰ অফ বাৰ্থ ইন আধাৰ কাৰ্ড আৰু আই এগ্ৰী টু ভেলিডেট মাই আধাৰ ডিটেইলছ উইথ ইউ আই ডি এ আই ইয়াত আপোনালোকে ক্লিক কৰি দিব তাৰপিছত তলতে দেখা পাব কেপচাৰ ক'ৰ্ড এটা আছে ইয়াত কেপচাৰ ক'ৰ্ডটো আপোনালোকে পুট কৰি দিব পুট কৰাৰ পিছতে ৰিকুৱেষ্ট অ' টি পিত ক্লিক কৰিব ৰিকুৱেষ্ট অ' টি পিত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত মোবাইল নাম্বাৰ এটা আহিব এণ্টাৰ মোবাইল নাম্বাৰ দিব মোবাইল নাম্বাৰ দিয়াৰ পিছত লিংক আধাৰ ক্লিক কৰিব তাৰপিছত মই আপোনালোকক দেখাই আছোঁ কি কৰিব লাগিব প্ৰথমে মই সোনকালে ইয়াত ফিল কৰি লৈছোঁ চ'কেজ মই ইয়াত সকলোবোৰ ফিল কৰি ল'লোঁ ফিল কৰাৰ পিছতে আপোনালোকে লিংক আধাৰত ক্লিক কৰিব অলপ দেৰি ৱেইট কৰিব লিংক কৰাৰ পিছতে লিংক আধাৰ ক্লিক কৰাৰ লগে লগে এনেকৈ দেখাব আপোনালোকৰ ওচৰত অ' টি পি উইল বি চেণ্ড টু দিছ মোবাইল নাম্বাৰ আপোনালোকৰ আধাৰ লগত যোনটো মোবাইল নাম্বাৰ লিংক আছে সেই মোবাইল নম্বৰত এটা অ' টি পি যাব ইয়াত আপোনালোকে কণ্টিনিউ কৰিব কণ্টিনিউ কৰাৰ লগে লগে চেণ্ড হৈ যাব অ' টি পিটো অলপ দেৰি ৱেইট কৰিব তাত অ' টি পিটো আহিব চ'কাইজ মই ইয়াত এ টি অ' টি পিটো পোট কৰি দিলোঁ অ' টি পিটো পোট কৰাৰ পিছতে আপোনালোকে কি কৰিব ইয়াত ভেলিডেট অপশ্যনটো আছে ইয়াত ভেলিডেটত আপোনালোকে ক্লিক কৰি দিব অলপ সময় ৱেইট কৰিব ইয়াত দেখা পাব আপোনালোকৰ য়'ৰ ৰিকুৱেষ্ট য়'ৰ ৰিকুৱেষ্ট হেজ বিন চেণ্ড টু ইউ আই ডি এ আই ফৰ ভেলিডেশ্যন অফ আধাৰ প্লিজ চেক দ্য ষ্টেটাছ লেটাৰ বাই ক্লিকিং অন লিংক আধাৰ হাইপাৰ লিংক ইন দ্য হোম পেজ অৰ্থাৎ এইটো এটা যিটো ডিটেইলছ হয় সেই ডিটেইলছটো সম্পূ সকলোবোৰ ইউ আই ডি এ আই যিটো আধাৰৰ যিটো ৱেবচাইট হয় ভেলিডেশ্যনৰ কাৰণে সেইটো তেওঁলোকৰ ওচৰলৈ পঠিয়াই দিছে ভেলিডেট কৰিবৰ কাৰণে তাৰপিছত যদি আপোনালোকে কেইদিনমান পিছতে চেক কৰি চাব পাৰে লিংক আধাৰত যদি আপোনালোকে ক্লিক কৰে মই আকৌ এবাৰ দেখাই দিছোঁ আপোনালোকক হোম পেজত আহিব হোম পেজত অহাৰ পিছত লিংক আধাৰ পাব হোম পেজত অহাৰ পিছতে আপোনালোকে লেফ্ট চাইডে দেখা পাব লিংক আধাৰ লিংক আধাৰত ক্লিক কৰাৰ লগে লগে ওপৰতে দেখা পাব মই জুম কৰি ইয়াত চাৰ্কোল কৰি দিছোঁ ক্লিক হেয়াৰ টু ভিউ ষ্টেটাছ ইফ ইউ অলৰেডি ছাবমিটেড লিংক আধাৰ যদি অলৰেডি ছাবমিট কৰি দিয়াৰ পিছতে আপুনি কি কৰিব ক্লিক হেয়াৰ কৰিব ক্লিক হেয়াৰত ইয়াত নিজৰ পেন কাৰ্ড আৰু আধাৰ নাম্বাৰটো ইয়াত দি কিনে ভিউ লিংক আধাৰ ষ্টেটাছ চেক কৰিব ইয়াত আপোনালোকৰ সকলোবোৰ উলিয়াই যাব যদি আপোনালোকৰ লিংক হৈ গৈছে তেতিয়াহ'লে অলৰেডি লিংক বুলি আহিব অলৰেডি লিংক উইথ ইয়ৰ উইথ আধাৰ কাৰ্ড এনেকৈ আহিব তেতিয়া আপোনালোকে গম পাই যাব যে আপোনালোকৰ পেন কাৰ্ড আৰু যিটো আধাৰ কাৰ্ড হয় আধাৰ কাৰ্ডৰ নাম্বাৰ হয় দুয়োটা লিংক হৈ গ'ল তাৰপিছত আপোনালোকৰ কোনো ধৰণৰ সমস্যাৰ সন্মুখীন নহ'ব যিহেতু ভাৰত চৰকাৰে এটা নিৰ্ধাৰিত সময় দি দিছে কি হয় সেইটো পিছৰ কথা যদি আপোনালোকৰ ওচৰত আছে তেতিয়াহ'লে আপোনালোকে অতি সোনকালে এইটো কৰি লোৱাই মই উত্তম বুলি ভাবোঁ গতিকে আজিৰ বিষয়টো মই এইটো ওপৰতে বনাবলৈ যত্ন কৰিলোঁ যদি আপোনালোকে বুজি নাই পোৱা তেতিয়াহ'লে তলত কমেণ্ট ছেকশ্যনৰ সহায়ত জনাব মই নিশ্চয় আপোনালোকক আৰু ভালদৰে বুজাবলৈ চেষ্টা কৰিম লগালগ মই তাতে ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু আজি ভিডিঅ'টো মই ইমানতে শেষ কৰিব লৈছোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে এটা লাইক কৰি দিব আৰু সকলো বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিয়ক যাতে যিসকলে যিসকলৰ ওচৰত পেন কাৰ্ড আৰু আধাৰ নাম্বাৰ আছে আৰু তেওঁলোকে যদি লিংক কৰা নাই তেতিয়া এই ভিডিঅ'টো চাই তেওঁলোকে অতি সহজে লিংক কৰিব পাৰিব নিজৰ মোবাইলৰ সহায়ত তেন্তে আজিলৈ ইমানতে সামৰণি কৰিছোঁ নেক্সট আৰু এটা ভিডিঅ' লৈ আহিম আজিলৈ